বন্ধুসকল, আপোনালোকে নিশ্চয় নিউজবোৰ চাই আছে আৰু এটা ভিডিঅ' বৰ্তমান সময়ত বহুত ভাইৰেল হৈ আছে, য'ত নেকি এজন ব্যক্তিয়ে কেইজনমান ব্যক্তিৰ পৰা টকা লোৱা দেখা গৈছে। আৰু নিউজৰ সাংবাদিকবিলাকে, নিউজ চেনেলৰ সাংবাদিকবিলাকে ক'ব খুজিছে সেয়া হেনো ADREত চাকৰি পোৱাৰ কাৰণে টকাৰ লেনদেন হৈছে। এই ভিডিঅ'টোৰ ওপৰত মোৰ বহুখিনি কথা ক'ব লগা আছে। মই বাৰু মোৰ অপিনিয়নটো আগবঢ়াম, বাকী আপোনালোকৰ কথা, আপোনালোকে মোৰ অপিনিয়নটো কি বুলি ভাবে, আপোনালোকৰ যদি কিবা ক'ব লগা থাকে তেন্তে কমেণ্ট বক্সটো খোলা আছে, আপোনালোকে আপোনালোকৰ অপিনিয়ন আগবঢ়াব পাৰে। ভিডিঅ'টোত প্ৰথমে দেখা গৈছে যিকেইজন ব্যক্তি আছে গোটেইকেইজনে জেকেট পৰিধান কৰি আছে। এতিয়া চাওক, জেকেট কেতিয়া পৰিধান কৰে? যেতিয়া ঠাণ্ডা দিন থাকে, ঠিক আছে। নিশ্চয় ভিডিঅ'টো ঠাণ্ডা দিনৰ হ'ব লাগিব, বৰ্তমানৰ নহয়। যদি বৰ্তমানৰ নহয়, ইমান দিন ক'ত আছিল? ভিডিঅ'টোতো ইমান দিন দিব লাগিছিল ন, ইমান দিন নিদি পেলাই এতিয়াহে যে দিলে। দ্বিতীয় কথা, বহুতে কমেণ্ট কৰি আছে ভিডিঅ'টোত, যিসকলে কৈ আছে যে এইটো ভিডিঅ' এতিয়াৰ নহয় কাৰণ ঠাণ্ডা কাপোৰ পিন্ধি আছে। তাতে তাৰ তলতে আকৌ কমেণ্ট কৰিছে যে AC ৰুমত আছে কাৰণে জেকেট পৰিধান কৰি আছে। বাৰু মানিছোঁ, যিজনে টকা লৈছে তেখেত AC ৰুমত আছে, যিহেতু তেখেত প্ৰফেচৰ বুলি জানিছোঁ, গতিকে তেখেতে জেকেট পৰিধান কৰি আছে, তাত কোনো আপত্তি নাই। কিন্তু যিকেইজনে টকা দিব আহিছে তেখেতসকলো জেকেট পৰিধান কৰি আছে, গতিকে এইটো অলপ মানিবলৈ টান হয় যে এতিয়াৰ ভিডিঅ' নহয়, এইটো মোৰ বোধেৰে এইটো বহুদিন আগতে, মানে ঠাণ্ডা দিনৰ ভিডিঅ'। আৰু ঠিক আছে, যদি ঠাণ্ডা দিনৰ ভিডিঅ' হয় আৰু যদি সঁচাই হয় টকা লেনদেন হোৱা যিটো ঘটনা, যদি চাকৰিৰ কাৰণে টকা লেনদেন হৈছে আৰু যদি কথাটো সঁচা, তেন্তে মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান জনাম, তেখেতে অতি সোনকালে বিহিত ব্যৱস্থা লওক তেখেতসকলৰ ওপৰত, যিসকলে এই কামটো কৰিছে, ঠিক আছে। আৰু বাকী এটা কথা মই ক'ব খোজোঁ, যদি ভিডিঅ'টো মিছা হয়, মানে ক্লেৰিফিকেশ্যন অলৰেডি দি দিছে তেখেতে, যিজনে টকা লৈছে তেওঁ কোৱা মতে সুদত টকা লৈছিল, বাট এতিয়া বেলেগকৈ ওলাই আছে বাৰু, সেইটো বেলেগ কথা। কিন্তু মই নিউজ চেনেলবোৰকো ক'ব খোজোঁ, আপোনালোকৰ ওপৰত সমাজৰ বহুত গধুৰ দায়িত্ব আছে। সমাজখনক বিপথে পৰিচালিত কৰিবনে সুপথে পৰিচালিত কৰিব, তাত আপোনালোকৰ বহুতখিনি মানে হেৰি আছে, অৱদান আছে। গতিকে আপোনালোকে কিবা এটা ভিডিঅ' পায় লগতে তাৰ ওপৰত কমেণ্ট দিওঁতে অলপ সাৱধান হ'ব লাগে। কমেণ্ট নিজৰ মাজতে ৰাখক, ঠিক আছে। ৰাইজৰ আগত যেতিয়া এৰি দিব নিজৰ কমেণ্টটো, তেতিয়া কমেণ্টটো কি প্ৰতিফলন হ'ব পাৰে সেইটো আপোনালোকে অলপ বিচাৰ কৰা উচিত। সঁচা মিছা একো বিচাৰ নকৰাকৈ পটককৈ এটা ভিডিঅ' বা এটা নিউজ বনোৱাটো মোৰ সাপেক্ষে, মানে মোৰ পক্ষে এইটো যুক্তিগত নহয় বুলি ভাবোঁ। আপোনালোকে কি ভাবে নাজানো, মোৰ এইটো ভুলো হৈ যাব পাৰে, ইমানখিনি মোৰো অভিজ্ঞতা নাই। কিন্তু মোৰ যিটো অপিনিয়ন সেইমতে মই কৈ আছোঁ, ঠিক আছে। যিহেতু ইমান এটা ডাঙৰ নিউজ চেনেল চলাই আছে, গতিকে আপোনালোকে এটা ভিডিঅ' পাব্লিছ কৰোঁতে অলপ সাৱধানতা অৱলম্বন কৰাটো উচিত। এতিয়া চাওক, যদি ভিডিঅ'টো মিছা হয় তেন্তে এই যিয়ে ভিডিঅ'টো এৰিছে, সাংবাদিকসকলক দিছে বা নিউজ চেনেলবোৰক দিছে, আৰু লগতে নিউজৰ সেই সাংবাদিকসকলে, যিসকলে নেকি কোনো বিচাৰ বিবেচনা নকৰাকৈ নিজৰ TRPৰ কাৰণে এই ভিডিঅ'টো পাব্লিছ কৰিছে, ডাইৰেক্ট কৈছে যে ঘোচ চলিছে বুলি, চ' তেখেতসকলৰ ওপৰতো মুখ্যমন্ত্ৰী মহোদয়ে যেন উচিত মানে বিচাৰ কৰে। যদি সঁচা হয় ভিডিঅ'টো, তেন্তে সঁচা হ'লে এই যিসকলে এই কাণ্ডৰ লগত জড়িত আছে তেখেতসকলক অতি শীঘ্ৰে বিহিত ব্যৱস্থা লওক। আৰু লগতে যদি ভিডিঅ'টো মিছা হয় তেন্তে যিসকলে ভুৱা বাতৰি প্ৰচাৰ কৰিছে তেখেতসকলকো অতি শীঘ্ৰে মানে উচিত ব্যৱস্থা লোৱাটো মই বিচাৰোঁ। বাকী আপোনালোকে জনাব আপোনালোকৰ অপিনিয়নটো, মোৰ মতে সেইটোৱেই। বাকী কি হয় নাজানো, এতিয়াতো যিজন ব্যক্তিয়ে টকা লৈছে তেখেতে ক্লেৰিফিকেশ্যন দিছে বাৰু, কিন্তু বাকী তেনেকুৱা ধৰণৰ একো বেলেগ আৰু নিউজ অহা নাই এতিয়ালৈকে। বাকী আপোনালোকে এইবিলাকত ইমান হেৰি গুৰুত্ব নিদিব, নিজৰ কাম নিজে কৰি থাকক। আহি থাকে তেনেকুৱা নিউজ চলি থাকে, এচাম এনেকুৱা লোক আছে যিয়ে নিজৰ স্বাৰ্থ পূৰণৰ কাৰণে বহুত তললৈ নামিব পাৰে, গতিকে তেখেতসকলৰ কথা কৈ আৰু লাভ নাই। বাকী বাদ দিয়ক আৰু।